মই কংগ্ৰেছ দলে মই কংগ্ৰেছ দলৰ নেতৃত্বৰ প্ৰতি মই মোৰ কৃতজ্ঞতা জনাইছোঁ। কংগ্ৰেছ দলে পুনৰবাৰ এই পুনৰ গঠিত নগাঁও সংসদীয় সমষ্টিৰ বাবে মোক আকৌ মনোনীত কৰিছে। মই বৰ বিনয়ৰে সৈতে আমাৰ কংগ্ৰেছ দলৰ আমাৰ কংগ্ৰেছ পৰিয়ালৰ সকলো সদস্যকে লগত লৈ আকৌ নিৰ্বাচনত অৱতীৰ্ণ হ'ম। আমাৰ সন্মুখত বহুত প্ৰত্যাহ্বান আছে, কাৰণ বিজেপি দলে তেওঁলোকৰ চৰকাৰ আছে, তেওঁলোকৰ বাহুবল আছে, তেওঁলোকৰ হাতত পুলিচ মিলিটেৰী আছে, তেওঁলোকৰ তাত মেডিয়াও আছে বহুত ক্ষেত্ৰত, আৰু তেওঁলোকে সকলো লৈ পেলাই বিভিন্ন ধৰণৰ অপপ্ৰচাৰ কৰিছে, সমাজত বিভেদ, হিংসা, বিদ্বেষ আৰু বিভাজন, বৈষম্য, এইবিলাকৰ ৰাজনীতি কৰা তেওঁলোক সিদ্ধহস্ত। কিন্তু তেওঁলোকৰ লগতে উজান দিছে এই UDF নামৰ দলটোৱে। সকলোৱে জানে যে UDF দলে কেতিয়াও নিৰ্বাচনত জয়ী হ'ব নোৱাৰে, কিন্তু তেওঁলোকে নিৰ্বাচন অৱতীৰ্ণ হৈছে বা হ'ব একমাত্ৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে মই মোক পৰাজিত কৰিবৰ কাৰণে। আৰু তেওঁলোকে UDF দলে প্ৰত্যেক ক্ষেত্ৰতে BJP দলৰ নেতৃত্বৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ চুটলপীৰ মতে তেওঁলোকে কাম কৰে, উঠা উদ্বহ কৰে। তেওঁলোকে সেই ক্ষেত্ৰত ময়দানত তেওঁলোকে নামি গৈছে, উগ্ৰ সাম্প্ৰদায়িক কথা বতৰা ক'বলৈ ইতিমধ্যে আৰম্ভ কৰিছে UDF দলে। এই দুয়োটা দলেই, BJP যেনেকৈ উগ্ৰ সাম্প্ৰদায়িক দল, যেনেকৈ তেওঁলোকে ধৰ্মৰ নামত আমাৰ সমাজক তেনেধৰণে তেওঁলোকে বিভাজন কৰিছে, UDF দলেও তেনেকৈ ধৰ্মৰ নামত একত্ৰিত কৰিবৰ কাৰণে এই নিৰ্বাচন অৱতীৰ্ণ হোৱাৰ বাতৰি আমি পাইছোঁ। তাৰ বিৰুদ্ধে দুয়োটা ক্ষেত্ৰতে UDF আৰু BJPৰ বিৰুদ্ধে আমি সংগ্ৰামত অৱতীৰ্ণ হ'ম। মই সকলো আমাৰ কংগ্ৰেছ কৰ্মী, আমাৰ পৰিয়ালৰ সকলোকে মই কৈছোঁ যে আমি ঐক্যবদ্ধ হৈ, সংঘবদ্ধ হৈ এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগিব, আৰু কংগ্ৰেছ দলৰ পতাকা আমি সকলোৱে একেলগে ধৰি পেলাই কংগ্ৰেছ দলৰ পতাকা আমি নগাঁৱত আকৌ পুনৰবাৰ আমি ইয়াক ৰোপণ কৰিবৰ কাৰণে আমি সকলোৱে সজোৰে কাম কৰিব লাগিব। নগাঁৱৰ যিজন নিৰ্বাচিত হৈছে BJPৰ সাংসদ, তেখেতে কৈছে যে কংগ্ৰেছ কোনো ফেক্টৰ নহয় নগাঁও, তেওঁনো কেলেই ওলমি আছে, তেওঁ কংগ্ৰেছৰ তেওঁ কিমান বিশ্বাসঘাতক ৰহা সমষ্টিৰ ৰাইজে জানিব লাগে। তেওঁ যোৱাবাৰ জিকিছিলে কি কংগ্ৰেছৰ হাতৰ চিম্বলত, কিন্তু ইমান ক্ষমতা লিপ্সা থকা তেওঁৰ এজন ব্যক্তি, তেওঁ যে এতিয়া এইবিলাক কথা কৈছে, তেতিয়াহ'লে কংগ্ৰেছ যদি কোনো ফেক্টৰেই নহয়, তেওঁ কংগ্ৰেছ দলৰ পৰা কেলে তেওঁ ৰিজাইন কৰি পেলাই বিধানসভাৰ MLA যে তেওঁ হৈছে, বিধানসভাৰ MLA পৰা পদটো কেলেই নিদিয়ে, কিয় তেওঁ ওলমি আছে, কিয় তেওঁ ডাঙৰ ডাঙৰ সাতমহলীয়া অট্টালিকা সাজিছে, কিহৰ দয়া, কাৰ দয়া, গতিকে সেইবিলাক কথাৰ উত্তৰ তেওঁ ৰহাবাসীক দিব লাগিব। মূল প্ৰতিদ্বন্দ্বী মূল প্ৰতিদ্বন্দ্বী হ'ল BJP, কিন্তু UDFৰ হ'ল এই যে এটা শিখণ্ডি যে থাকে মহাভাৰতৰ যুদ্ধত, যেনেকৈ UDF উঠিছে, মই আকৌ কৈছোঁ UDF উঠিছে নিজে জিকিবৰ কাৰণে নহয়, UDF উঠিছে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে মোক পৰাজিত কৰিবৰ কাৰণে। আত্মবিশ্বাস সম্পূৰ্ণ, আপোনালোকে আমাৰ কৰ্মীসকলৰ মুখ দেখক কিমান আত্মবিশ্বাসেৰে ভৰি আছে, এই কৰ্মীবিলাকৰ আত্মবিশ্বাসেই মোৰ আত্মবিশ্বাস। লামডিঙত মই পাতিছিলো, সেইবিলাক মোৰ গোটেইবিলাক আছে ছ'চিয়েল মিডিয়াত, মই প্ৰত্যাহ্বান জনাইছো কোনে এনেকুৱা ধৰণৰ, মই তাতো আছো, মই তাতো আছো আৰু সদায় আছো, সকলোৱে সেইটো কথা জানে। বহুত ধৰণৰ আঁচনি কৰিলো, আপোনালোকে মোৰ ৱেবছাইটত চাব, মই আপোনাকো অনুৰোধ জনাই মোৰ ৱেবছাইটত চাব আপোনালোকে।